নগাঁৱৰ গোমোঠা গাঁও আঞ্চলিক মহযুঁজ উদযাপন সমিতিৰ উদ্যোগত গোমোঠা গাঁৱৰ কৰণ কুমাৰ নেওগ সোঁৱৰণী ক্ষেত্ৰত আজি লোকে লোকাৰণ্য পৰিৱেশত অনুষ্ঠিত হয় এখনি মহযুঁজ প্ৰতিযোগিতা। জুনবাই বিহুৱা দলে বিহু নৃত্যৰে এক আনন্দময় পৰিৱেশ সৃষ্টি কৰা অনুষ্ঠানটি শুভাৰম্ভ কৰে আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সুৰজিৎ ভাগৱতীয়ে আৰু বন্তি প্ৰজ্বলন কৰে সমাজকৰ্মী দেবেন বৰাই। পুৱা অনুষ্ঠানৰ পতাকাৰ উত্তোলন কৰে গোমোঠা গাঁও আঞ্চলিক মহযুঁজ উদযাপন সমিতিৰ সভাপতি হেমকান্ত বৰাই। মাঘ বিহুৰ সৈতে সংগতি ৰাখি ৰাজ্যখনত পৰম্পৰাগতভাৱে উদযাপন কৰি অহা মহযুঁজ প্ৰতিযোগিতাখনি উচ্চতম ন্যায়ালয়ৰ বাধা নিষেধ থকাৰ পাছতো একমাত্ৰ মহপালকৰ একান্ত সন্মতিৰ বাবে এইবাৰো মহযুঁজ প্ৰতিযোগিতাখনি উদযাপন কৰিব লগা হয় বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে। এইবেলি 43 সংখ্যক প্ৰতিযোগিতাখনিত 18 হাল মহে অংশগ্ৰহণ কৰা বুলি জানিব পৰা গৈছে। আমি অতি এটা পৰম্পৰা ৰক্ষা কৰি মহযুঁজ জিকাই আছো আৰু মহযুঁজৰ যদি আমি মহ নুযুঁজাওঁ গোৱালক মানে ঘটনা কৰিব আৰু আমি এৰাল দিবলৈ নিব নোৱাৰোঁ। তেখেতসকলৰ যি গুণামহ সেই গুণামহৰ পোক হেৰিয়াৰ মূৰত পোক মানে গতিকে সেইকাৰণে আমি এই অনুষ্ঠানটো আজি 34 বছৰ হ'ল আজিলৈকে চলি আছে আৰু জানো যে প্ৰশাসনে এইটো নিয়মটো বন্ধ কৰিছে তথাপিও আমিও ৰক্ষা হ'ব লাগিব গোৱালখিনি গতিকে কেনেকৈ ৰক্ষা কৰিম গতিকে সেইকাৰণে পৰম্পৰা অনুষ্ঠিত হয় আমি পাতি আছোঁ। হয় মই যুঁজাবলৈ আনিছোঁ আজি 18টামান আহিছে মোক 18টামান আহিছে মোক আৰু আহি আছে প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিছোঁ। আমাৰ অসমীয়া যিটো বাপতি সভা মহযুঁজ প্ৰতিযোগিতা এইটো ৰুদ্ৰসিংহ দিনৰ পৰাই চলি আহিছে। আমি এই প্ৰতিযোগিতাখিনি আমি 43 বছৰ ধৰি এই ঠাইতে আমি উদযাপন কৰি আহিছোঁ। এতিয়ালৈকে আমাৰ 25 হালমান ম'হে অংশগ্ৰহণ কৰিছে আৰু পুৰস্কাৰ আমি প্ৰথম পুৰস্কাৰ 5,000 টকা চলন্ত দফি আছে আৰু দ্বিতীয় 4,000 টকা তৃতীয় 3,000 টকা চতুৰ্থ 2,000 টকা আৰু নিচুকনি বঁটা কিছুমানো আছে আমাৰ। আমি গোমোঠা গাঁৱৰ ৰাইজ তথা গোৱালসকল ম'হৰ গোৱালসকলৰ সহযোগত বছৰ বিহুৰ দিনাখনে এই কাৰ্যসূচী পালন কৰি আহিছোঁ। যেনেকৈ আছে কিন্তু আমাৰ গোৱালসকলে মানে ম'হ ৰাখিব নোৱাৰে সেইকাৰণে এই এইটো পৰম্পৰা আছে মানে ম'হ বোলে এই বিহুত পোক হয় তেনেকুৱা এটা কথা আছে সেইকাৰণে মানে আমি এই প্ৰতিযোগিতাখিনি আমি অনুষ্ঠিত কৰিব লগা হয়। ইংৰাজী নৱবৰ্ষ আৰু আগন্তুক ভোগালী বিহু উপলক্ষে সদৌ অসমবাসী ৰাইজক আমি ডেফডিল নাৰ্চাৰী ওল্ড আৰু ডেফডিল কলেজ অফ হৰ্টিকালচাৰৰ ফালৰ পৰা সাদৰ সম্ভাষণ জনাইছোঁ আৰু সকলোৰে সুস্বাস্থ্য আৰু উন্নতি কামনা কৰিছোঁ। আপোনাৰ আপোন ঘৰখন প্ৰাকৃতিকভাৱে সেউজীয়া কৰিবলৈ আহক খেত্ৰীৰ ডেফডিল নাৰ্চাৰীলৈ। সকলো ধৰণৰ ফল ফুলৰ গছৰ পুলিৰ এক উৎকৃষ্ট আৰু নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ডেফডিল নাৰ্চাৰী ওল্ড। আমাৰ আপোন ঘৰখন সজাই তুলিবলৈ প্ৰয়োজন হোৱা গছ গছনি আৰু ছিজনেল ফুলৰ কাৰণে আপোনালোকে ডেফডিল নাৰ্চাৰী ওল্ডলৈ আহক আৰু আমি প্ৰস্তুত কৰা বিভিন্ন ৰঙীন ফুলমূল আৰু ফলৰ পুলি আপুনি আমাৰ পৰা ক্ৰয় কৰি আপোনাৰ ঘৰখন সৰ্বাংগ সুন্দৰকৈ সজাই তুলক।